অসমত বন্ধ হ'ব 300খন প্ৰাইভেট মাদ্ৰাছা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইফালে শৃংখল চলিহা কাৰাগাৰৰ পৰা ওলোৱাৰ সময়তে আকৌ আৰক্ষীয়ে শৃংখল চলিহা কৰিছে গ্ৰেপ্তাৰ। ফলাফল ওলাইছে তৃতীয় বৰ্গৰ চৰকাৰী নিযুক্তি পৰীক্ষাৰ, আজি দিনৰ ভাগত ফলাফল ঘোষণা কৰিছে। মিনিষ্টাৰ কলনীত কেনেকৈ কাম কৰি আছিল KLOৰ লিংক পেনে, কেনেকৈ পৰিছে ধৰা। ইয়াৰ উপৰিও চালানী মাছৰ কিছু খবৰ, য'ত ফৰ্মেলিন পোৱা গৈছিল, তাৰপিছত ব্যাপক প্ৰতিক্ৰিয়া হৈছিল, তাৰ পিছত কি ধৰণৰ ব্যৱস্থা লোৱা পৰিলক্ষিত হৈছে। বিক্ৰী হৈ আছে বিভিন্ন ঠাইত চালানী মাছ। আৰু লগতে অন্ধ্ৰপ্ৰদেশৰ এটা বাতৰি, য'ত দলং ভাঙি নৈত পৰিল গৈ এখন ট্ৰাক। এই খবৰকেইটাৰ উপৰিও আছে আৰু বহুকেইটা বা বাতৰি লৈ আহি আছো প্ৰাইম টাইম 18ত।